নমস্কাৰ স্বাগতম ইয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেইছিৰ মৃত্যু দুৰ্ঘটনাস্থলীত জীৱন্তে উদ্ধাৰ হোৱা নাই কোনো লোক দুৰ্ঘটনাস্থলীত উপস্থিত হৈছে উদ্ধাৰকাৰী দল উদ্ধাৰকাৰী দলে চিনাক্ত কৰিছে ৰেইছিৰ দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুলাহিয়ান দেওবাৰে দুৰ্ঘটনাত পতিত হৈছিল ৰেইছিৰ হেলিকপ্টাৰ দুৰ্ঘটনাৰ পিছৰে পৰা নিখোজ হৈ আছিল ইব্ৰাহিম ৰেইছি দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ দেশৰ ছয় ৰাজ্য দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত পুৱা 7 বজাৰ পৰা হৈছে ভোটগ্ৰহণ ভাগ্য নিৰ্ণয় হ'ব ৰাজনাথ সিং ৰাহুল গান্ধী স্মৃতি ইৰাণীসহ বহু হাই প্ৰফাইল নেতাৰ ৰায়বেৰেলীত দৃষ্টি নিবদ্ধ দেশবাসীৰ পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত বিহাৰৰ 5খন আসন ঝাৰখণ্ডৰ 3খন আসন মহাৰাষ্ট্ৰৰ 13খন আসন উৰিষ্যাৰ 5খন উত্তৰ প্ৰদেশৰ 14খন পশ্চিমবংগৰ 7খন জম্মু কাশ্মীৰ আৰু লাডাখৰ 1খনকৈ আসনৰ বাবে হৈছে ভোটযুদ্ধ আজি ইভিএমত বন্দী হ'ব 695গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য উৰিষ্যাৰ পুৰীত প্ৰধানমন্ত্ৰী মোদী ৰোড শ্ব' সোমবাৰে পুৱাই ৰোড শ্ব'ত ভাগ লৈ উৰিষ্যাৰ বিধানসভা নিৰ্বাচনৰ লগতে পুৰী সমষ্টিৰ বিজেপি প্ৰাৰ্থী সম্বিত পাত্ৰৰ হৈ প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ৰোড শ্ব'ৰ পাছত দুখন জনসভাত ভাগ ল'ব ৰাজ্যখনত সোমবাৰে পশ্চিমবংগতো দুখনকৈ জনসভাত ভাগ ল'ব প্ৰধানমন্ত্ৰীয়ে পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসমূহত ব্যাপক প্ৰচাৰ অব্যাহত ৰাখিছে শাসক বিৰোধী সকলো দলে সোমবাৰে পুৱা 7 বজাৰ পৰা দেশৰ 8 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভোটকেন্দ্ৰত ভোটগ্ৰহণ পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মায়াৱতীয়ে পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে অভিনেতা অক্ষয় কুমাৰে উত্তৰ প্ৰদেশৰ আমেথিত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে লোকসভা নিৰ্বাচনৰ বিজেপি প্ৰাৰ্থী স্মৃতি ইৰাণীয়ে সোমবাৰে পুৱা আমেথি সমষ্টিৰ এটা ভোটকেন্দ্ৰত ভোটদান কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে উত্তৰ প্ৰদেশৰ কেশৰগঞ্জ কৰণ সমষ্টিৰ বিজেপি প্ৰাৰ্থী ভূষণ শৰণ সিঙৰ পিতৃ ব্ৰিজভূষণৰ ভোটদান বক্সিং ফেডাৰেশ্যনৰ সভাপতি হৈ থকা সময়ত মহিলা বক্সাৰক যৌন আতিশায্য চলোৱাৰ অভিযোগত দেশৰ তাৰকা বক্সাৰৰ প্ৰতিবাদৰ সন্মুখীন হৈছিল ব্ৰিজভূষণ ৰায়বেৰেলী সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিনেশ প্ৰতাপ সিঙৰ ভোটদান কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে দিনেশ প্ৰতাপ সিঙে সোমবাৰে নিজ ভোটকেন্দ্ৰত উপস্থিত হৈ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে মুম্বাই নৰ্থৰ বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলৰ ভোটদান সোমবাৰে পুৱাই মুম্বাইৰ নিজৰ ভোটকেন্দ্ৰত উপস্থিত হৈ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে বহিৰাজ্যত অব্যাহত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ সোমবাৰে পশ্চিমবংগৰ বিষ্ণুপুৰত বিজেপি প্ৰাৰ্থী সৌমিত্ৰা খানৰ হৈ এখন জনসভাত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তাৰ পিছতেই জাভেদপুৰৰ নন্দীবাগান গ্ৰাউণ্ডত বিজেপি প্ৰাৰ্থী ডক্টৰ অনিৰ্বাণ গাংগুলীৰ হৈ চলাব প্ৰচাৰ সোমবাৰে বিয়লিলৈ বিজেপি প্ৰাৰ্থী দেৱশ্ৰী চৌধুৰীৰ হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৰতলাত এক সুদীৰ্ঘ ৰোড শ্ব'ত ভাগ ল'ব নিশা কলকাতা উত্তৰ বিজেপি প্ৰাৰ্থী তাপস ৰয়ৰ হৈ কলকাতাৰ কেশৱ সেন ষ্ট্ৰীটত অন্তিমখন জনসভাত ভাগ ল'ব অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ফুলগছৰ ডাল কটাক কেন্দ্ৰ কৰি কৰিমগঞ্জত এগৰাকী মহিলাক প্ৰচণ্ড প্ৰহাৰ দেৱাৰতী দত্ত চৌধুৰী নামৰ মহিলাগৰাকীৰ ঘৰত থকা এজোপা ফুলগছৰ ডালক লৈ বাদল মজুমদাৰ আৰু পুত্ৰ তন্ময় মজুমদাৰে আক্ৰমণ কৰে মহিলাগৰাকীক দুয়োপক্ষৰ মাজত ফুলৰ ডাল কটাক লৈ হোৱা সংঘাতৰ ফলত মহিলাগৰাকীক প্ৰহাৰ কৰে পিতা পুত্ৰই এই আক্ৰমণত দেৱাৰতী দত্ত নামৰ মহিলাগৰাকীৰ হাতত 5টা চিলাই পৰিছে স্থানীয় থানাত গোচৰ তৰিছে আহত দেৱাৰতী দত্তই আৰক্ষীয়ে তদন্ত চলাই আছে যদিও পিতা পুত্ৰক এতিয়ালৈকে আটক কৰা নাই বাক্সাৰ অদলাত প্ৰেমিকাক নিবলৈ আহি ৰাইজৰ ৰোষত পৰিল প্ৰেমিক ৰিণ্টু গগৈ নামৰ এজন যুৱক চাৰিচকীয়া বাহনসহ ৰাইজে আবদ্ধ কৰিলে ৰিণ্টু গগৈ পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ থানালৈ আনে প্ৰেমিক ৰিণ্টুসহ দুই বন্ধুক দুবছৰ পূৰ্বে ফেচবুকত চিনাকি হৈছিল যুৱতীগৰাকীৰ সৈতে নগাঁও চহৰৰ খ্ৰীষ্টানপট্টিত পুৱাই চাঞ্চল্য ৰাজপথত আত্মহত্যা এজন ব্যৱসায়ীৰ প্ৰাতঃ ভ্ৰমণ কৰিবলৈ গৈ পথৰ দাঁতিৰ গছত চিপ তলে ব্যৱসায়ীয়ে মৃত ব্যৱসায়ীজনৰ নাম অনুপ কুমাৰ গাংগুলী ঘটনা কেন্দ্ৰ কৰি পুৱাই চহৰখনত তীব্ৰ চাঞ্চল্য এজাক বৰষুণতে কৃত্ৰিম বানৰ কবলত গুৱাহাটী মহানগৰী নলা নিৰ্মাণৰ কাম সামগ্ৰীয় গতিত চলাৰ বাবে জলমগ্ন হৈ পৰিছে মহানগৰীৰ বিভিন্ন অঞ্চল পানীৰে উপচি পৰিছে মহানগৰীৰ বহু পথ উপপথ দুধনৈ ধৰ্ষণকাণ্ডৰ অভিযুক্ত পৰিয়ালৰ আক্ৰমণত মৃত্যু হোৱা হিৰণময় খাখলাৰীৰ ঘৰত উপস্থিত নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি দীপেন বড়ো আৰু নিখিল ৰাভা ছাত্ৰ সন্থাৰ সভাপতি মতিলাল বাক্সুক দুধনৈৰ ভালপাৰা গাঁৱত এপচু আৰু আৰচুৰ সভাপতিসহ দুই প্ৰতিনিধি দলে উপস্থিত হৈ ঘটনাৰ বুজ লয়
ধৰ্ষণ কাণ্ডৰ সৈতে জড়িত তিনি পাখণ্ডক ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবী জনাই সংগঠন দুটাই। একেদৰে হিৰণময় খাখলাৰেক আক্ৰমণ কৰি হত্যা কৰা দুই অভিযুক্তকো দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী। বাংলাদেশী চিন্তাৰ মানুহেহে এনে জঘন্য অপৰাধ সংঘটিত কৰিব পাৰে বুলি মন্তব্য কৰে এফচু আৰু আৰ্চৰ দুই সংগঠনে। আনহাতে মৃতকৰ পৰিয়াললৈ চৰকাৰে 20 লাখ টকা আৰু নিৰ্যাতিতা কিশোৰী দুগৰাকীৰ পৰিয়াললৈ 5 লাখ টকাকৈ সাহায্য প্ৰদান কৰাৰ দাবী এফচুৰ সভাপতিৰ। নুমলীগড়ৰ কালিয়নী চাহ বাগিচাত বন্যহস্তীৰ ত্ৰাস, হাতীৰ আক্ৰমণত চতু উনাং নামৰ এজন লোক নিহত। নিশা অকলশৰীয়া এটা হাতীয়ে অতৰ্কিতে বাসগৃহ ভাঙি শুই থকা অৱস্থাত আক্ৰমণ কৰে লোকজনক। ঘৰৰ ভিতৰতে মৃত্যুক আঁকোৱালি লয় চতু উৰাং নামৰ লোকজনে। যাতায়াতত দুৰ্ভোগ, গহপুৰ বালুগাঁও অঞ্চলৰ 10খনৰ অধিক গাঁও ৰাইজৰ। বালুগাঁও আৰু কাৰ্বিগাঁও সংযোগী সত্ৰং নদীৰ ওপৰত কোনো ধৰণৰ দলং নথকাৰ কাৰণে নৈৰে বিপদসংকুল যাতায়াত কৰিবলগীয়া হৈছে। অঞ্চলটোৰ সহস্ৰাধিক ৰাইজে অতি বিপদজনকভাৱে পাৰাপাৰ হ'বলগীয়া হৈছে সত্ৰং নৈ। কণ কণ শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি ৰোগীসকলকো বিপদজনকভাৱে পাৰ কৰাবলগীয়া হৈছে। অঞ্চলটোৰ ৰাইজে সেই স্থানত এখন পকী দলং নিৰ্মাণৰ দাবী জনাইছে। নলবাৰীত নিশা ধুমুহাৰ তাণ্ডৱ। নিশা অহা ধুমুহাৰ ফলত পশ্চিম নলবাৰীৰ বিভিন্ন অঞ্চলত তাণ্ডৱৰ সৃষ্টি হয়। ধুমুহাত বিস্তৰ ক্ষতি হয় অঞ্চলটোত, যাৰ ফলত ব্যাহত হয় বিদ্যুৎ সেৱা। ৰাস্তাত প্ৰকাণ্ড গছ উভালি পৰাৰ লগতে বহু বাসগৃহৰ ক্ষতিসাধন হয়। গহপুৰ হেলেমৰ সোণাৰীপৰীয়া গাঁৱৰ প্ৰায় 2.5 ফুট উচ্চতাৰ যুৱক ৰাজু লহকৰ, এটা সময়ত অসমৰ ভ্ৰাম্যমান জগতত কৌতুক অভিনেতা হিচাপে সমাদৰ লাভ কৰা ৰাজুৰ এতিয়া জীৱন সমস্যাৰে ভাৰাক্ৰান্ত। অসুস্থ হৈ পৰা ৰাজু লহকৰক মুখ্যমন্ত্ৰীয়ে লগ পাই সহায় কৰাৰ আশ্বাস দিছিল, কিন্তু আজিলৈকে ৰাজুৱে লাভ নকৰিলে কোনো সাহায্য। টিংখাঙৰ বৰবাম আৰক্ষী চকীৰ সমীপত অচিনাক্ত মৃতদেহ উদ্ধাৰ। এটা পুখুৰীৰ পাৰত পৰি থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহটো। আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। মৈৰাবাৰীত গ্ৰেপ্তাৰ এটা চাইবাৰ অপৰাধী। দলৈ গাঁৱৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চাইবাৰ অপৰাধীটোক। ধৃত লোকজন মুকছিদুল ইছলাম। ধৃত মুকছিদুলৰ পৰা আৰক্ষীয়ে এটা লেপটপ, বিভিন্ন বেংকৰ পাছবুক, মোবাইল ফোনৰ লগতে বহু আপত্তিজনক নথিপত্ৰ জব্দ কৰে। করিমগঞ্জত বোয়ারীক দাঁড়ে ঘপিয়ায় নৃশংস হত্যা। জেলাখনের জবাইনপুর গাঁত সংঘটিত হয়েছে এই হত্যাকাণ্ড। নিহত মহিলাগী জবা বেগম স্বামী পরিয়ালে হত্যা করার অভিযোগ। মহিলাগীর পরিয়ালর আরক্ষী গ্রেপ্তার করেছে মহিলাগীর স্বামী আব্দুল শহীদ। ডুমডুমাত নৃশংস হত্যাকাণ্ড। খড়ি চুরির অভিযোগত এজনক মরিয়ায় নৃশংসভাবে হত্যা। ডুমডুমার টিপুক চাহ বাগিচাত সংঘটিত হয়েছে এই ঘটনা। নিহত লোকজন লক্ষ্মণ গুরুং, আরক্ষীর জালত অভিযুক্ত হত্যাকারী প্রদুম খাটোয়ার। ছিপাঝাৰত ছাগলী চোৰৰ সন্ত্ৰাস। ছিপাঝাৰৰ খলপামত চুৰি কৰা ছাগলী এৰি পলায়ন চোৰৰ। গাঁওবাসীয়ে উদ্ধাৰ কৰিলে 5টা চোৰাং ছাগলী। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। লক্ষীমপুৰৰ আইন শৃংখলা পৰিস্থিতিক লৈ আৰক্ষী অধীক্ষকৰ সংবাদমেল। সংবাদমেলত জিলাখনত শেহতীয়াকৈ সংঘটিত 3টা অপহৰণকাণ্ড সন্দৰ্ভত ব্যাখ্যা কৰে আৰক্ষী অধীক্ষক অৰ্পণা নটৰাজনে। আৰক্ষীয়ে উদ্ধাৰ কৰিছে আটাইকেইগৰাকী অপহৃত। বাইহাটা চাৰিআলিৰ বিহদিয়াত ভয়াৱহ পথ দুৰ্ঘটনা। দাম্পাৰৰ খুন্দাত থিতাতে নিহত টেম্পো চালক, বিপৰীতমুখী আছিল দুয়োখন বাহন। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত আন 3জন লোক। যোৰহাটৰ ভুগদৈ নদীত অবৈধ খননক লৈ তৎপৰ প্ৰশাসন। অবৈধ খননৰ বিৰুদ্ধে যোৰহাট জিলা আয়ুক্তই জাৰি কৰিছে নিৰ্দেশনা। জিলাখনৰ আটাইকেইটা ৰাজহ চক্ৰ বিষয়ে ঘটনাস্থলীত পৰিদৰ্শনৰ নিৰ্দেশ জিলা আয়ুক্তৰ। বৰপেটা ৰোডত কণমানি সন্তানসহ সন্তানহীন মহিলা। মঙলবাৰে 5 বছৰীয়া সন্তানসহ মাকৰ ঘৰলৈ বুলি ওলাই গৈছিল মহিলাগৰাকী। বৰতলাৰ লোৱাখুৰ গাঁৱত সংঘটিত হৈছে এই চাঞ্চলকৰ ঘটনা। ঘটনা সন্দৰ্ভত শিমলাগুৰি আৰক্ষী পহৰা চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে। মৰাণত নিকৃষ্ট মানসিকতাৰ বলি দুগৰাকী ছাত্ৰী। সামাজিক মাধ্যমত ছাত্ৰী দুগৰাকীৰ ফটো আপলোড কৰি অশ্লীল প্ৰচাৰ চলাইছে বিবাহিত লম্পতে। অভিযুক্ত লম্পতটো গুৱাহাটীৰ আব্বাছ খান। ন্যায় বিচাৰি আৰক্ষীৰ শৰণাপন্ন হৈছে ভুক্তভোগী পৰিয়াল দুটা। ৰহাৰ ৰণথলীত ৰাজপথতে মহিলাক যৌন নিৰ্যাতন। আৰক্ষীৰ জালত দুই লম্পত, ধৃত জানমণি নাথ আৰু দুলাল নাথ। মহিলাগৰাকীয়ে খোজকাঢ়ি গৈ থকা অৱস্থাতে বাইকেৰে অহা দুই লম্পতে চলাইছিল যৌন নিৰ্যাতন। দুয়োৰে ঘৰ ৰহাৰ জৰাবাৰী আলিকচি। পুৰণি গুদামৰ কাষৰী গাঁৱত হিট এণ্ড ৰাণৰ ভয়ংকৰ ঘটনা। দ্ৰুতবেগী যাত্ৰীবাহী টেম্পুৱে মহতিয়াই নিলে এজনক। টেম্পুখনে প্ৰায় 1 কিলোমিটাৰ বাট চোঁচৰাই নিয়ে লোকজনক। সংকটজনক অৱস্থাত চিকিৎসাধীন আহত নিতুল বৰা নামৰ লোকজন। পলাতক চালকৰ সন্ধানত অব্যাহত আৰক্ষীৰ অনুসন্ধান। মহানগৰীৰ হাওকুচিৰ পৰা নিৰুদ্দেশ এজন লোক। নিৰুদ্দেশ হোৱা লোকজন হিৰণ্য কুমাৰ মহন্ত। শনিবাৰৰ পৰা নিৰুদ্দিষ্ট হৈ আছে লোক ব্যক্তিজন। ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত এজাহাৰ দাখিল।
কলেজ অধ্যক্ষৰ প্ৰহাৰত আহত কৰ্মচাৰী শিলাপথাৰ কলেজত চাঞ্চল্যকৰ ঘটনা কলেজখনৰ অধ্যক্ষ ডক্টৰ লক্ষীনাথ পেগুৰ বিৰুদ্ধে প্ৰহাৰৰ অভিযোগ সংকটজনক অৱস্থাত চিকিৎসাধীন মধু চাহু নামৰ চতুৰ্থ বৰ্গৰ অস্থায়ী কৰ্মচাৰীগৰাকী ঘটনা সন্দৰ্ভত ৰুজু হোৱা নাই কোনো গোচৰ গোলাঘাট জিলাৰ মৰঙী মৌজাৰ লুৰুকিহাটত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দুখন বাইকৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজন বাইক আৰোহী ঘটনাস্থলীত গোলাঘাট যান বাহন আৰক্ষীৰ দল উপস্থিত হৈ আঘাতপ্ৰাপ্ত দুজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰে তেজপুৰৰ গোটলুঙত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই চলন্ত ট্ৰাকত খুন্দা তীব্ৰবেগী টাটা নেক্সন বাহনৰ দুৰ্ঘটনাত কথম্পি প্ৰাণ ৰক্ষা পৰিল দুই বাহনৰ আৰোহীৰ আহত দুজন যুৱক তেজপুৰ মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন দবকা ভেলুগুৰিৰ নেপালী খুঁটি এম ই স্কুলৰ কিশোৰ ছাত্ৰ নিখোজক লৈ চাঞ্চল্য নিখোজ ছাত্ৰজন দিলদাৰ হুছেইন শনিবাৰে পুৱাৰ ভাগত বিদ্যালয়লৈ ওলাই যোৱাৰ পাছতে নিৰুদ্দেশ হৈ আছে দিলদাৰ দবকা আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী পৰিয়ালৰ বহিৰাজ্যত কাম কৰিবলৈ গৈ সন্ধানহীন তিতাবৰৰ বৰহোলাৰ এজন যুৱক সন্ধানহীন যুৱকজন লোহিত সোণোৱাল উৰিষ্যাৰ কটক ষ্টেচনত নিৰুদ্দিষ্ট লোহিত 15 মে'ত নিজ গৃহৰ পৰা কৰ্মসূত্ৰে অন্ধ্ৰপ্ৰদেশলৈ ৰাওনা হৈছিল যুৱকজন বৰহোলা আৰক্ষীয়ে গুৰুত্ব নিদিয়াত ক্ষোভ উজাৰিছে ভুক্তভোগী পৰিয়ালে ধন দাবীৰ অভিযোগত জুৰিয়াত দুই তথাকথিত সাংবাদিক আটক ধৃত ছাদ্দাম হুছেইন আৰু খাইৰুল ইছলাম আবু ছামা নামৰ এজন ব্যক্তিৰ এজাহাৰৰ ভিত্তিত দুয়োজনক আটক কৰিছে জুৰিয়া আৰক্ষীয়ে আবু ছামাৰ বিৰুদ্ধে ব্যক্তিগত চৰিত্ৰ হননৰ বাতৰি প্ৰকাশ কৰাৰ বাবেই এই ধন দাবী কৰিছে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত দালাল ৰাজ নিউজ 18ৰ হাতত পৰিছে এক চাঞ্চল্যকৰ অডিঅ' ক্লিপ ব্যক্তিগত লেবৰেটৰীৰ মালিকৰে দালালৰ কমিছনৰ অংক সঁচা প্ৰমাণিত হোৱাৰ পথত ডিব্ৰুগড় জিলা বিজেপিৰ সভাপতিৰ অভিযোগ পশ্চিম কাৰ্বি আংলঙত বন্যহস্তীৰ আক্ৰমণত নিহত এজন নিহত লোকজন ৰামজী চৌহান হাৱাইপুৰ বজাৰৰ পৰা ঘৰলৈ উভতাৰ পথত বন্যহস্তী আক্ৰমণ কৰে লোকজনক ঘটনাৰ পিছতেই বন বিভাগৰ নিষ্ক্ৰিয় ভূমিকাত ক্ষোভ উজাৰে স্থানীয় ৰাইজে মহানগৰীৰ দীপৰ বিলৰ সমীপত বন্যহস্তীৰ আতংক কেমেৰাত বন্দী হ'ল পোৱালীসহ হাতীৰ জাকটোৱে ৰাজপথ পাৰ হোৱাৰ দৃশ্য স্থানীয় লোক আৰু বন বিভাগৰ লোকে খেদি পঠাই হাতীৰ জাকটোক খাদ্যৰ সন্ধানত দীপৰ বিললৈ আহে হাতীৰ জাকটো আমিনগাঁৱত ঔষধৰ অবৈধ বেহাৰ বিৰুদ্ধে অভিযান কামৰূপ জিলাৰ ঔষধ পৰিদৰ্শক বৰ্ণালী হাজৰিকাৰ নেতৃত্বত এটা দলৰ অতৰ্কিত অভিযানকাৰী দলে চিল কৰিছে দুখন ফাৰ্মাচী আমিনগাঁও জয়গুৰুৰ তুলাৰাম বাফনা অসামৰিক চিকিৎসালয়ৰ সন্মুখত থকা একাংশ অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে অভিযান তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ চেনিগাঁৱত ভালুকৰ সাঙিত পৰিণত জলসিঞ্চন বিভাগৰ পানী যোগান প্ৰকল্প 4 বছৰে কাৰ্যক্ষম নহ'ল 26 লাখ টকীয়া ছ'লাৰ পাম্প মেচিন পানীৰ অভাৱত কঠীয়া সিঁচিব পৰা নাই 3খন গাঁৱৰ খেতিয়কে হাবি জংঘলেৰে আৱৰি ধৰিছে পানী যোগান প্ৰকল্প 2023-24 পৰ্যটন বৰ্ষই কাজিৰঙাত ভংগ কৰিলে পূৰ্বৰ সকলো অভিলেখ চলিত পৰ্যটন বৰ্ষত বৰ্তমানলৈকে 3,27,493 জন পৰ্যটকে দৰ্শন কৰিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ইয়াৰে বিদেশী পৰ্যটকৰ সংখ্যা 30,919 জন এতিয়ালৈ সংগ্ৰহ 8.8 কোটি টকাৰ ৰাজহ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong মানে মাইট এণ্ড ষ্টীল কৰেক্ট আপুনি চাই আছে দ্ৰুত সংবাদ চোৰাং গৰু সৰবৰাহৰ বিৰুদ্ধে ক্ষেত্ৰীয় আৰক্ষীৰ বৃহৎ অভিযান অভিযানত জব্দ দুখন গোভৰ্তি বলেৰ' মেক্স পিক আপ বাহন বাহন দুখনৰ পৰা উদ্ধাৰ 25টা গৰু আৰক্ষীৰ জালত 3 সৰবৰাহকাৰী ধৃত গেৰুৱাৰ শ্বহীদুল ইছলাম হাফিজুৰ ৰহমান আৰু মুস্তাফিজুৰ ৰহমান ধুবুৰীৰ বিলাসীপাৰাত দুৰ্ঘটনাগ্ৰস্ত চোৰাং গৰু কঢ়িওৱা বলেৰ' বাহন মাৰুতি ভেনেৰে সংঘৰ্ষ গৰু চোৰৰ বাহনৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত মাৰুতি ভেনখনৰ চালকসহ দুই আৰোহী আহত লোক দুজন খালকোচাৰ মৃদুল ৰয় আৰু নিপন চৌধুৰী আৰক্ষীয়ে থানালৈ আনে দুয়োখন বাহন কাজিৰঙাত 31 মে'ত 2023-24 পৰ্যটন বৰ্ষৰ সামৰণি ইতিমধ্যে 1 মে'ত কাজিৰঙাত বন্ধ হৈছে পৰ্যটকৰ আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু হাতী ছাফাৰী বিগত বৰ্ষৰ 15 অক্টোবৰত মুকলি হৈছিল বিশ্বখ্যাত কাজিৰঙা দেশী বিদেশী পৰ্যটকৰ বাবে বন্ধ হ'ব বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দুৱাৰ শিলচৰত হিট এণ্ড ৰান কাণ্ডক লৈ উত্তেজনা দ্ৰুতবেগী বুলডোজাৰৰ খুন্দাত 5 বছৰীয়া শিশুৰ মৃত্যু নুৰুল হুদা নামৰ শিশুটিৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি পলাতক চালকক খেদি খেদি কৰায়ত্ত স্থানীয় লোকৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ উজান তাৰাপুৰত ভয়ংকৰ দুৰ্ঘটনা
তেজপুৰৰ মহাভৈৰৱত ভয়ংকৰ অগ্নিকাণ্ড মহাভৈৰৱ চেণ্টাৰত থকা চাৰিখন দোকানত সূত্ৰপাত হয় অগ্নিকাণ্ডৰ ইয়াৰে সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে তিনিখন দোকান ভস্মীভূত হ'ল পাণ তামোলসহ ষ্টেচনাৰী দোকান অগ্নিনিৰ্বাপক বাহিনীয়ে পাছত নিৰ্বাপন কৰে জুই গুৱাহাটী মহানগৰীত উন্নয়নৰ ফুপুলা স্বৰূপ বাৰিষাৰ আগমনৰ লগে লগে বুকু কঁপিছে মহানগৰীৰ কেইবাটাও অঞ্চলৰ বাসিন্দাৰ কৃত্ৰিম বানে জলাকলা খুৱাই আহিছে অনিল নগৰ নবীন নগৰৰ লগতে চানমাৰী বামুণী মৈদামৰ ৰাইজক উৰণ সেতু নিৰ্মাণৰ কাম চলি থকাত সৃষ্টি হৈছে অধিক অসুবিধাৰ গহপুৰত বন্যহস্তীৰ উপদ্ৰৱ নিশা হ'লেই বন্যহস্তীৰ উপদ্ৰৱ চলে গহপুৰৰ দীপৰা বৰুৱা পথাৰৰ লগতে দাসপৰা গাঁৱত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোজনৰ দিশৰ পৰা ওলাই অহা 25-জনীয়া বন্যহস্তীৰ জাকে নিদ্ৰাহৰে গঞাৰ টবকাত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা এজাক বৰষুণ দিলে পুখুৰী সদৃশ হৈ পৰে টবকাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এছ বি আই বাইপাছ পথ চোৱাৰ দুৰৱস্থাৰ বাবে সঘনাই সংঘটিত হৈছে দুৰ্ঘটনা আই পি এলৰ প্লে অফত প্ৰৱেশ কৰিলে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে আৰ চি বিয়ে 27 ৰণত জয়লাভ কৰে ক্ৰমাগত 6খনকৈ মেটছত জয়লাভেৰে টপ ফ'ৰত প্ৰৱেশ কৰিলে আৰ চি বিয়ে একে সময়তে প্লে অফৰ পৰা বাহিৰ হ'ল 5 বাৰৰ চেম্পিয়ন চেন্নাই ছুপাৰ কিংছ ছত্তীশগড়ৰ ৰায়পুৰত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ সমৰকলা প্ৰতিযোগিতাত শিৱসাগৰৰ ভাগ্য লক্ষ্মী দাসে স্বৰ্ণ পদক লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে পদক লাভৰ পিছত গৃহ চহৰত উপস্থিত হোৱাৰ লগে লগে ভাগ্য লক্ষ্মীক ৰাইজে বিপুল আদৰণি জনায় স্বাতী মালিৱাল কাণ্ডই জোকাৰিছে দিল্লী বিজেপিৰ মুখ্য কাৰ্যালয়লৈ আপৰ সমদল প্ৰতিবাদী সমদলত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালকে ধৰি বহুসংখ্যক নেতাকৰ্মীয়ে অংশগ্ৰহণ কৰে বিভৱ কুমাৰক গ্ৰেপ্তাৰৰ বিৰুদ্ধে আপৰ প্ৰতিবাদী কাৰ্যসূচী স্বাতীকাণ্ডত বিজেপিৰ বিৰুদ্ধে খৰব অৰবিন্দ কেজৰিৱাল স্বাতীয়ে বিজেপিৰে মিলি আম আদমী পাৰ্টীৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ ওচৰত অভিযোগ তুলিছে দলটোৱে আম আদমী পাৰ্টীৰ প্ৰতিবাদৰ বাবে দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ৰ বাহিৰত বৃদ্ধি কৰা হৈছিল নিৰাপত্তা দিল্লী বিজেপিৰ নিৰ্দেশত কাম কৰি আছে আৰক্ষীয়ে স্বাতীকাণ্ডক লৈ এই বিস্ফোৰক অভিযোগ আপ নেতা তথা দিল্লী চৰকাৰৰ মন্ত্ৰী সৌৰভ ভৰদ্বাজৰ তদন্তকাৰী সংস্থা নিৰপেক্ষ হ'ব লাগে বুলিও মন্তব্য কৰে মন্ত্ৰীজনে স্বাতীকাণ্ডৰ তদন্তৰ বাবে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বাসগৃহত আৰক্ষীৰ দল অতিৰিক্ত ডিচিপি অঞ্চিতা চেপিয়ালৰ নেতৃত্বত অভিযান চলাই আৰক্ষীৰ দলটোৱে আৰক্ষীয়ে জব্দ কৰিলে কেজৰিৱালৰ ঘৰৰ চি চি টিভি উৎকট গৰমৰ পৰা সকাহ পালে বেংগালুৰুবাসীয়ে ধাৰাষাৰ বৰষুণে হাত পেলালে বেংগালুৰুবাসীৰ দেহমন নেৰানেপেৰা বৰষুণৰ বাবে দেশৰ গুৰুত্বপূৰ্ণ চহৰখনত দীৰ্ঘসময় অচল হৈ পৰিল স্বাভাৱিক জনজীৱন পুনেত বিল্ডাৰৰ কিশোৰ পুত্ৰই সংঘটিত কৰিলে ভয়ংকৰ দুৰ্ঘটনা বিলাসী বাহনেৰে কিশোৰ চালকে মহতিয়াই নিলে কেইবাখনো বাহন কল্যাণী নগৰত সংঘটিত হয় এই দুৰ্ঘটনা নিহত হয় দুজন নিহত বাইক আৰোহী অনিষ্ট আফলিয়া আৰু অশ্বিনী কোষ্টাৰ বিহাৰৰ গংগা নৈত নাও দুৰ্ঘটনাত নিহত দুজন লোক পাটনা জিলাৰ মানেৰৰ মহাবীৰ টোলা ঘাটৰ সমীপত সংঘটিত হয় এই নাও দুৰ্ঘটনা নাওখনত দিয়াৰা অঞ্চলৰ পৰা মহাবীৰ টোলালৈ শাক পাচলি কঢ়িয়াই আনিছিল 12জন কৃষকে ত্ৰিপুৰাৰ ধৰ্মনগৰত স্বামীয়ে হত্যা কৰিলে পত্নীক কৈলাশাৰৰ খিলেৰ বন্ধত সংঘটিত হৈছে হত্যাকাণ্ড মৃত মহিলাগৰাকী মিশ্ৰা বেগম পলাতক অভিযুক্ত হত্যাকাৰী তৌৰালি 20 বছৰ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল দুয়োগৰাকী কেদাৰনাথ ধাম মন্দিৰ চৌহদৰ 50 মিটাৰ দূৰত্বলৈ নিষিদ্ধ ভিডিঅ'গ্ৰাফী ছ'চিয়েল মিডিয়া ৰীল বনোৱাসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়ে উত্তৰাখণ্ডৰ ডিজিপিয়ে কেদাৰনাথ ধামৰ নিৰাপত্তাৰ ব্যৱস্থাৰ বুজ ল'লে উত্তৰাখণ্ডৰ ডিজিপি অভিনৱ কুমাৰে কাশ্মীৰত নিহত বিজেপি নেতালৈ শ্ৰদ্ধাঞ্জলি ছপিয়ানত বিজেপি নেতা তথা আহমদ শ্বেখৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান শনিবাৰে ছপিয়ানৰ হিৰপুৰাত সন্ত্ৰাসবাদীয়ে গুলীয়াই হত্যা কৰিছিল বিজেপি নেতাজনক মণিপুৰত ফেশ্বন ডিজাইনাৰক গুলীয়াই হত্যা উগ্ৰপন্থী নিহত মেকআপ আৰ্টিষ্ট তথা ফেশ্বন ডিজাইনাৰ লাইশ্ৰম কুমাৰজিত মণিপুৰৰ UNLF নামৰ উগ্ৰপন্থী সংগঠনটোৱে গুলীয়াই হত্যা কৰে লাইশ্ৰমক তৃতীয়লিংগৰ কুমাৰজিতৰ ইম্ফলত এখন স্পা পাৰ্লাৰ আছিল কিৰ্গিস্তানৰ পৰা অসুকলমে উভতিল পাকিস্তানৰ 180গৰাকী ছাত্ৰ ছাত্ৰী বিশেষ বিমানযোগে লাহোৰ বিমানবন্দৰত নিৰাপদে অৱতৰণ কৰে শিক্ষাৰ্থীৰ প্ৰথম দলটোৱে বিমানবন্দৰত ছাত্ৰ ছাত্ৰীসকলক আদৰণি মন্ত্ৰী ৰাহুল গান্ধীৰ উত্তৰ প্ৰদেশৰ নিৰ্বাচনী সভাত অঘটন ৰাহুল গান্ধীৰ ভাষণৰ সময়তে বেৰিকেড ভাঙি মঞ্চৰ সন্মুখলৈ আগবাঢ়ি আহিল হাজাৰ হাজাৰ সমৰ্থক অভাৱনীয় পৰিস্থিতিৰ বাবে ৰাজ্যক সম্বোধন নকৰাকৈ নিৰ্বাচনী সভাত ত্যাগ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমালোচনাত প্ৰত্যুত্তৰ প্ৰাক্তন IPS বিষয়া আনন্দ মিশ্ৰৰ বক্সাৰত আনন্দ মিশ্ৰই নিৰ্বাচন খেলিব বুলি জনা হ'লে তেওঁক কেতিয়াও VRS নিদিলোহেঁতেন বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে আনন্দ মিশ্ৰক লালু প্ৰসাদ যাদৱে মানুহ বুলিও বা যাদৱৰ মানুহ বুলিও অভিহিত কৰিছিল মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰত ইন্দি এলায়েন্সৰ চৰকাৰ গঠনৰ দাবী AISSৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশৰ দক্ষিণ ভাৰতত বিজেপি নিশেষ হ'ব বুলি ভৱিষ্যৎবাণী কৰিছে ৰমেশে উত্তৰ পশ্চিম আৰু পূব ভাৰতত বিজেপিৰ আসন আধালৈ হ্ৰাস পাব বুলি দাবী কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাজনে
নির্বাচনী সভাত অসমত থকা বাংলাদেশের হিসাব দিয়ার পাছতে মুখ্যমন্ত্রী উভতি ধরলে কংগ্রেসে অসমত যদি 1,25,00,000 অনুপ্রবেশকারী আছে তেন্তে দিল্লী দিসপুরের সরকারে ব্যবস্থা লওয়া নাই বলে প্রশ্ন বিরোধী দলের প্রতি ব্রত শইকীয়া। রঙিয়াত হিন্দুত্ববাদী নেতা প্রবীণ ভাই টোকারিয়া আর এস এস সন্দর্ভত বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার মন্তব্যক লৈ প্রতিক্রিয়া প্রকাশ করে টোকারিয়ায় আর এস এসত থাকার সময়ত অসমত সরকার গঠনের ক্ষেত্রতো তেওঁ অবদান আছিল বলে মন্তব্য করে প্রবীণ ভাই টোকারিয়ায়। অসমৰ প্ৰব্ৰজনকাৰী সংস্থাপনৰ পক্ষত প্ৰবীণ ভাই টোকাৰিয়া গুজৰাট মহাৰাষ্ট্ৰ পঞ্জাৱৰ দৰে অসমত বসবাস কৰা প্ৰব্ৰজনকাৰীসকলৰ বাবে চৰকাৰে বিনামূলীয়াকৈ ঘৰ আৰু সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে বুলি মন্তব্য কৰে প্ৰবীণ ভাই টোকাৰিয়াই। সোমবাৰে দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 6খন ৰাজ্য 2 কেন্দ্ৰীয় শাসিত অঞ্চলত 49টা সমষ্টিত হ'ল ভোটযুদ্ধ। 49টা সমষ্টিত নিৰ্ণয় হ'ব 695গৰাকী প্ৰাৰ্থীৰ ভাগ্য। ভোটযুদ্ধত নামিছে 82গৰাকী মহিলা প্ৰাৰ্থী। পঞ্চম পৰ্যায়ত ভোটযুদ্ধৰ বাবে সাজু ৰাজনৈতিক ৰথী মহাৰথী। পৰে পৰা ভোটদান প্ৰক্ৰিয়া চলি আছে। ভাগ্য নিৰ্ণয় হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, কংগ্ৰেছ নেতা ৰাহুল গান্ধী, কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীসহ বহুকেইগৰাকী হাই প্ৰফাইল নেতাৰ। প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। এইবাৰে ঝাৰখণ্ড আৰু পশ্চিমবংগত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা। পশ্চিমবংগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰোড শ্ব'। পশ্চিমবংগৰ পুৰুলিয়াত ৰোড শ্ব'ত অংশ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে চলালে নিৰ্বাচনী প্ৰচাৰ। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বহিরাজ্যত ধারাবাহিক নির্বাচনী প্রচার। বিহারের পাশত দেওবারে পশ্চিমবঙ্গত মুখ্যমন্ত্রীর নির্বাচনী প্রচার সভা। অসমত কংগ্রেসের 7 সমষ্টিত জয় নিশ্চিত, এই দাবি কংগ্রেসের জ্যেষ্ঠ নেত্রী তথা প্রাক্তন মন্ত্রী প্রণতি ফুকনের। জুবিন গার্গর সংগীতানুষ্ঠানত দর্শকর ঋণ ডান্স। একাংশ দর্শকে বোকা নৃত্যও করলে জুবিনের গীতর তালে তালে বাইহাতা চালিলে এই অনুষ্ঠান। কাজিরঙা রাষ্ট্রীয় উদ্যানত আধিপত্য বিস্তারের যুঁজত দুটা গড়। যুঁজর পাছত তরানরা সিঙি পলায়ন করেছে, পরাজিত করে। সোনারীত বীরাঙ্গনা মূলাগাভরু বঁটা প্রদান অনুষ্ঠান। চলিত বর্ষ বীরাঙ্গনা মূলাগাভরু বঁটা প্রদান প্রথম অসমীয়া মহিলা বিমান পাইলট ধীরা সন্ধিয়া হাজরিকালয়। নলবাৰীত এ জি ওয়াই চি পিৰ সাংগঠনিক কৰ্মশালা। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰ্মশালাত বহুসংখ্যক নেতাকৰ্মীয়ে অংশগ্ৰহণ কৰে। বিশেষভাৱে সক্ষম কণমাই গগৈ সহায়ৰ বাবে আগবাঢ়ি আহিল বিশিষ্ট উদ্ভাৱক পদ্মশ্ৰী ডক্টৰ উদ্ধৱ কুমাৰ ভৰালী। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ সজাগতামূলক চাইকেল ৰেলী। চাইকেল ৰেলীত অংশগ্ৰহণ 8গৰাকী প্ৰকৃতি প্ৰেমী। গহপুৰত প্ৰকৃতিপ্ৰেমী বকুল গগৈৰ অভিনৱ প্ৰয়াস। বৰিগাঁৱৰ গহপুৰ পক্ষী উদ্যানত নিৰ্মাণ কৰিছে প্ৰায় 120 ফুট দৈৰ্ঘ্যৰ বৰালি মাছৰ প্ৰতীক। প্ৰতি বছৰৰ দৰে এইবাৰো মহানগৰীৰ গোপাল থানস্থিত গজেন এনক্লেভত আয়োজন কৰা হয় চতুৰ্থ বাৰ্ষিক ৰঙালী বিহু। বহুলোকে অংশ লয়। আই আই টি গুৱাহাটীত বিশেষ কৰ্মশালা দুদিনীয়াকৈ অনুষ্ঠিত হয়। ভাৰতৰ নতুন অপৰাধীৰ ন্যায় প্ৰণালীৰ ওপৰত এক প্ৰগতিশীল খোজ শীৰ্ষক এক কৰ্মশালা। হাৰগিলা বাইদেউ হিচাপে পৰিচিত ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মনক লৈ উৎফুল্লিত হাজোৰ দদৰা পচৰীয়া অঞ্চলৰ ৰাইজ। পচৰীয়া ৰাজহুৱা সম্বৰ্ধনা অনুষ্ঠানত বিশেষ কৰ্মীগৰাকীক সম্বৰ্ধনা জ্ঞাপন। ডিগবৈৰ মুলিয়াবাৰী খেলপথাৰত বদলা পদ্ম আতাৰ আৱিৰ্ভাৱ মহোৎসৱৰ দ্বিতীয় দিন সত্ৰনগৰীলৈ পৰিণত হ'ল ডিগবৈ চহৰ। গহপুৰত থলুৱা খাদ্য প্ৰস্তুতৰে জীৱন জীৱিকাৰ সন্ধান। অঞ্চলবাসীৰ মাজত এগৰাকী কৰ্মোদ্যমী মহিলা হিচাপে পৰিচিত হৈ পৰিছে গহপুৰ চাৰিঙীয়াৰ সোণালী শইকীয়া। কৃষি বিভাগৰ গাফিলতিৰ লোকচানৰ সন্মুখীন ওদালগুৰিৰ উদীয়মান কৃষক। ফক্সটেল মিলেটৰ খেতি কৰি বিপদত কৃষক ৰামলাল মাহাতো। জলসিঞ্চন বিভাগৰ সৌৰ শক্তিচালিত জলসিঞ্চন আঁচনিৰ জৰিয়তে প্ৰথমবাৰৰ বাবে পথাৰত পানী যোগান কৃষকক। শিৱসাগৰ জিলাৰ নেমুগুৰিৰ এগৰাকী প্ৰতিভাৱান ভাস্কৰ্য শিল্পীৰ অনুপম সৃষ্টিয়ে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ লগতে গ্ৰাহকৰ। ভাস্কৰ্য শিল্পীগৰাকীৰ নাম পংকজ ৰাজনীয়া। কাশ্মীৰৰ অনন্তনাগ জিলাত সংঘটিত যমজ সন্ত্ৰাসবাদী আক্ৰমণৰ তীব্ৰ গৰিহণা দিছে শিৱসেনাই। এনে ঘটনাই অঞ্চলটোৰ শান্তি ভাতৃত্ববোধ বিঘ্নিত কৰা বুলি মন্তব্য। এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ। Thank you.